Good morning, friends. Ki khabar apnalokar khakese sokolre bhal aru amaro bhale aru moi gadhu elu just gadhu aisu breakfast khuai nai aru tasot bisona te aku re ase sok kapur efale white aru efale colorful kyo kiba ta reel banao bahut din pa bhabi asu reel tu banao boli time e pua nai bhabu je evening mane evening ki aru jete pokhi ahibo ta tetia banam pokhi shoot kori dibo kintu evening ekdom mo time e na hoye et time ot olomon homoy pao kam bhurun kale hek kori lale so heya koru aru vlog tu yapai start korisu sai thikibo vlog tu aru reel tu sabona paharibo instagram ot khana ready kori asu husband ok tiffin dibo karone ratipa tiffin na hoye mane ihotor logol olop time hoye jay tiffin sibin diute sei karone mane আকো ব্যাক টু হে দুপৰিয়া ৰুটিন মই মানে টিফিনটো হামৰি থৈ যাওঁ বাহিৰত আৰু বাকী অলিভিয়া কানে গাখি ব্ৰেডুলি আছো হে আটাইক দিয়ে থৈ হংগে So finally, Zabole ulalu moi reelu mur hoy go sapo Instagram ot disu. Aru jundu uliya thisilu blue color tu nipi thilu etre pinilu kurti. Rise pink color kurti tolo white color skirt. Aru etre pini zamaji kamoleo. So bottoman moi goi thaku sai thik bol bhaktu. So moi hisilu junior school Surabhi actually ki hol kitab bur dino pathala aji exam ase class no hoy boli ane tup tupok aru tai tu nai. Tai Jorhat jai pohibole. So ekane apuni boli di diok na please. So hobo dia di thoi jam. It has our dukan. Good morning. Hey, honey. Yeah, bye bye. Bye bye. Take care of him. মোৰ গাড়ীখনৰ পিছফালে এখন গাড়ী ৰখাই থৈ দিছে মানুহৰ যে পার্কিংৰ সেন্স কিয় নাই বাৰু যে মানুহ গাড়ী উলিয়াব বেক কৰিব এটা কিবা হৈ যায় মানে দে এটা যাও আৰু পাৰিক আনিব কানে দেৰিয়ে হৈছেগে পাৰি পৰীক্ষা কেনেকা হল ভাল হল ভাল হল আজি তো ড্ৰেছ নিজে খুলিব পাৰিবা না বাটন খুলিব নালাগে নহয় অঁ পাৰি ওকে ঠিক আছে পাৰি আজি নিজৰ ফ্ৰেণ্ডৰ ঘৰত আহো বুলি কৈছে মামা তুমি মোক থৈ আহা থৈ আহা চ' তাইক ভাতটো খুৱাই মই ফটাফট থৈ গৈছোঁ এতিয়া ভাত খাই উঠিলোঁ বিৰাট বেছি মানে একদম থালি চুচি খাইছোঁ মই ভাগৰ লাগিছিলে ভোকো লাগি আছিলে তাৰপিছত এয়া পখীৰ থালি তাই খানা এৰিছে এতিয়া বাচন সামৰো ডিছৱাশ্বাৰ লগাওঁ আৰু 2:30 হ'লে আজি মানে কি হ'ল 3 বজাত নুমলি ক্লাবৰ কিছুমান মানুহ আহিব মোৰ তাত কিবা এটা কাম আছে মানে অলপ ৰেকৰ্ডিঙৰ সেয়া কৰিবৰ কাৰণে চ' মোৰ ড্ৰয়িং ৰুমটো চাওকচোন ইহঁতে অহাৰ লগে লগে মানে সেই বেগ চেগ কিবা থৈ দিয়ে ড্ৰয়িং ৰুমটো অলপ চাফা কৰিবলৈ হ'ল আৰু ভাগৰো ইমান বেছি লাগিছে নে আৰু বতৰ চাওক বাহিৰত কেনেকুৱা কৰিছে ডাৱৰীয়া ডাৱৰীয়া হৈ আছে বৰষুণ দিব চাগে আমাৰ হিৰইন হিৰইন চব ইমান ধুনীয়া ধুনীয়া লাগিছে চবকে ভালকে নাই সোমোৱা বেচাৰীজনী কি কৰিছ তাই জ' লাইনটো বিৰাট ধুনীয়া পশু লিখা মামা Which provision in the constitution help in the proper governance of the country? The government. কি দেখাবা আহিছা? Sun আছে। কুৱাতে কি কি আছে? Okay, sun আছে, এজনী mermaid আছে। Sea হয় নেকি এইটো? Sea হয়। অ আচ্ছা। Sir, এটা dive, এটা মানুহ আহি আছে। এটা sailor হয় যোনটো fish বিচাৰিব আহে। এটোৱে sound শুনিলে, এটোৱে mermaid টো দেখিলে sound টো শুনিলে। Okay. এই dive টোৱে photos লৈ আছে। আৰু mermaid টো ইমান ডাঙৰ। মাৰ্মেডটো বেছি ডাঙৰ নেকি হয়নে
নহয় দূৰত আছে অ দূৰত আছে ওকে ধুনীয়া লাগিছে কালাৰ কৰিবা নেকি এতিয়া নকৰোঁ কিছত কৰিবা পঢ়িম এতিয়া ঠিক আছে পঢ়াগৈ যা আৰু এইটো এটা মানে মেনিকুইন অৰ্ডাৰ কৰিলোঁ এনেকৈ পৰি আছে দোকানে দোকানে লৈ যাব লাগিব ইয়েছ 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 আৰু এইটো কাৰ্টুনতে আহিছিলে এনেকৈ পেলাই থৈছোঁ আৰু চোফাত পৰি আছোঁ মোৰ বিৰাট ভাগৰ লাগিছে অঁ অ' মাই গড ৱাট ইজ ইট অ' ভেৰি গুড অ' মা আমি যে সৰুতে এখন হেৰি চাইছিলো কি আছিলে স্মল ৱাণ্ডাৰ বুলি এখন শ্ব' দিছিলে তাত এটা ৰবট থাকিছিলে